নমস্কার, অন্য এক গুরুত্বপূর্ণ খবর লৈ ষ্টুডিঅত মই চন্দন। বাক্সাৰ তামোলপুৰত মাটি পানীৰ গোন্ধেৰে জীপাল জনপ্ৰিয় ইউটিউবাৰ, স্ক্ৰীণ ৰাইটাৰ্ছ, গীত, কবিতা, নাটক আদি সাংস্কৃতিক গুণ থকাৰ উপৰিও এজন সফল শিক্ষক, সমাজ সচেতক প্ৰয়াত জিতুলৰ 27তম জন্মদিন পালন। এই শুভ দিনটোতে বিগত 1 ছেপ্টেম্বৰ 2020 তাৰিখে আমাৰ মাজৰ পৰা হেৰাই যোৱা উজ্জ্বল ভৱিষ্যতৰ প্ৰতিভা জিতুল ৰাজবংশীৰ স্মৃতিগ্ৰন্থ ৰাগ বেলিফুল উন্মোচন কৰে সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পৰমানন্দ ৰাজবংশীয়ে। গুণীৰ গুণক স্বীকাৰ কৰাই জ্ঞানীৰ মূল উপজীৱ্য। তামোলপুৰত মাটি পানীৰ গোন্ধেৰে জীপাল জিতুল ৰাজবংশী। মঙলবাৰৰ দিনটোতে জনপ্ৰিয় ইউটিউবাৰ, স্ক্ৰিপ্ট ৰাইটাৰ্ছ, গীত, কবিতা, নাটক আদি সাংস্কৃতিক গুণ থকাৰ উপৰিও এজন সফল শিক্ষক, সমাজ সচেতক প্ৰয়াত জিতুলৰ 27তম জন্মদিন পালন। এই শুভ দিনটোতে বিগত 1 ছেপ্টেম্বৰ 2020 তাৰিখে আমাৰ মাজৰ পৰা হেৰাই যোৱা উজ্জ্বল ভৱিষ্যতৰ প্ৰতিভা জিতুল ৰাজবংশীৰ স্মৃতিগ্ৰন্থ ৰাগ বেলিফুল উন্মোচনৰ বাবে নিমন্ত্ৰিত প্ৰাক্তন অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশী উপস্থিত থাকে। অনুষ্ঠানত উপস্থিত থাকে লেখক, প্ৰকাশক গোপাল জালান, তামোলপুৰ বৰখোপা হাইস্কুলৰ প্ৰাক্তন প্ৰধান শিক্ষক গোপাল ৰাজবংশী ইত্যাদিকে ধৰি বৰেণ্য ব্যক্তিসকল। এই অনুষ্ঠান পৰিচালনা কৰে বাক্সা জিলা সাহিত্য সভাৰ সভাপতি ব্ৰজেন্দ্ৰনাথ ডেকাই। প্ৰয়াত জিতুলৰ বাসগৃহত অনুষ্ঠিত এই অনুষ্ঠানটিৰ আগ ধৰে তামোলপুৰৰ নিউজ লাইভৰ সংবাদদাতা ৰমেন দাসে। গ্ৰন্থ উন্মোচনী ভাষণৰ মাজেৰে ডক্টৰ ৰাজবংশীদেৱে গ্ৰন্থৰ গুৰুত্বৰ বিষয়ে বহুল ব্যাখ্যা আগবঢ়ায়। ধৰ্মীয় গ্ৰন্থৰ মাজেৰে কিদৰে ভগৱান, আল্লাহ বা গডৰ সাধনা হয় তাৰ তাত্ত্বিক ব্যাখ্যা সৰল ভাষাত বুজাই দিয়ে ৰাজবংশীয়ে। শ্ৰীমদ ভাগৱতৰ মাজেৰে প্ৰকাশ পোৱা দশৱতাৰৰ প্ৰথম অৱতাৰ মৎস্য অৱতাৰৰ মূল লক্ষ্য গ্ৰন্থ উদ্ধাৰ, তামোলপুৰৰ উজ্জ্বল ভৱিষ্যত প্ৰয়াত জিতুলো জীয়াই থাকিব গ্ৰন্থৰ মাজত, এই অনুষ্ঠানতে এক উল্লেখযোগ্য কথা প্ৰকাশ পায়। সেয়া হ'ল তামোলপুৰৰ বিশিষ্ট ব্যক্তিৰ গুণক স্মৃতি গ্ৰন্থৰ মাজত ৰাখিবলৈ ব্ৰজেন্দ্ৰনাথ ডেকা আদিয়ে বিগত 1 দশকৰো অধিক কাল আগৰ পৰাই প্ৰচেষ্টা অব্যাহত ৰাখিছে। এক পিছপৰা অঞ্চল তামোলপুৰৰ জিতুলহঁতৰ দৰে নৱপ্ৰজন্মই অত্যাধুনিক মাধ্যম ইউটিউব, ফেচবুকৰ সহায়ত তামোলপুৰক উজ্বলাই তোলাটো সহজ সাধ্য নহয়, এই কথা প্ৰতীয়মান হয় স্মৃতি গ্ৰন্থ অনুষ্ঠানত। প্ৰকৃততে প্ৰতিভাৰ থকাসকলে কোনো আয়ুসৰ জোখেৰে কাম নকৰে। বিখ্যাত ইংৰাজী ভাষাৰ কবি জন কিটছ, আধুনিক অসমীয়া কবি অমূল্য বৰুৱা, স্বামী বিবেকানন্দ আদি ক্ষণজন্মা ব্যক্তিত্বই জগত, জাতি আদিৰ উৎকৰ্ষ সাধন কৰি গৈছে। জিতুলো জীয়াই থাকিব মানুহৰ হৃদয়ে হৃদয়ে, প্ৰাণে প্ৰাণে। এটা মৰ্মান্তিক ঘটনা, মানুহৰ জন্মিলে মৃত্যু আছে, কিন্তু এটা প্ৰতিভা, এইটো প্ৰতিভা এই তামোলপুৰৰ যি মাটি আৰু ইয়াৰ যি পানীৰ গোন্ধেৰে আমোলমোল এটা সাংস্কৃতিক যাত্ৰা আৰম্ভ কৰিছিল। এচাম তেনেই পিছপৰা অঞ্চলৰ ল'ৰা ছোৱালীক লৈ আৰু সেই যি নেকি সামাজিক মাধ্যমৰ জৰিয়তে অতি জনপ্ৰিয় হৈ পৰা যি নেকি এটা ধাৰাবাহিক আমি ইউটিউবৰ মাজেদি সম্প্ৰচাৰিত হোৱা আৰু সেই যাত্ৰা যেন অকালতে স্তব্ধ হৈ পৰিল আৰু আজি ঘৰৰ পৰিয়াল তথা গোটেই এই অঞ্চলৰ লোকে মিলি এইগৰাকী প্ৰতিভাসম্পন্ন যি সাংস্কৃতিক কৰ্মী, এগৰাকী শিক্ষক, এগৰাকী সামাজিক ব্যক্তি হিচাপে পৰিচিত আজি 27 বছৰীয়া জন্মদিনৰ এই দিনটোত এখনি স্মৰণিকাৰে তেওঁক জীয়াই ৰখাৰ, অমৰ কৰাৰ যি প্ৰয়াস, সেই প্ৰয়াসৰ কাৰণে মই ইয়ালৈ আহিছিলোঁ।
আর আজি মানে আশা রাখি যে এইগী আমার সম্ভাবনাপূর্ণ যী শিল্পী যী সাংস্কৃতিক ব্যক্তি শিক্ষকর মৃত্যুয়ে যাতে আমার অন্য যখন প্রতিভা সম্পন্ন লোককে চুব পারে আর যখন শিল্পীক লো পেলায় তো একটা সপন সপন লিখেছিল ভবিষ্যতের সপন এই সপন যাতে আমি সকলে পূর্ণ করব পো এই অঞ্চলের যিনি আমার দায়বদ্ধ লোক আছে সেই সকলে যাতে সকলে মিলি পেলায় এই সপন পূর্ণ করব পারে তার কারণে আজি আমি সকলে ইয়াত একটা মন বান্ধি লো আর সকলকে আহ্বান জানাইছো যে যুক্ত রাজনীতি আমি কেটে মহিব নিদ আমি অমর করে তুলিম আর যদি সপন সেই সপন আমি বাস্তব রূপায়ণের কারণে আমি সকলে আগবাড়ি এই খবরটোৰ সৈতে ষ্টুডিঅ'ৰ পৰা মই চন্দনে বিদায় লৈছো। চাই থাকিব একমাত্ৰ পি আই নিউজ। ধন্যবাদ।